অসম চৰকাৰৰ তৰফৰ পৰা চলি থকা এল পি ইউ পি শিক্ষক নিযুক্তিৰ এটা অতি ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ এল পি ইউ পি শিক্ষক নিযুক্তি মেইলি চনপত এটা অতি গুৰুত্বপূৰ্ণ খবৰ আহিছে আপোনালোকে জানে যে মই আগৰ ভিডিঅ'টোৰ জৰিয়তে জনোৱা হৈছিলে যে ডি ডাব্লিউৰ তৰফৰ পৰা প্ৰকাশ কৰা পঁয়ত্ৰিছ হাজাৰ পদৰ এগেইনষ্টত যি কৰ্টত কেছ কৰা হৈছিল তাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰক অনুমতি প্ৰদান কৰা হৈছে যি নিযুক্তি প্ৰক্ৰিয়াটো চলাই নিবৰ ক্ষেত্ৰত খণ্ডৰ বিচাৰপীঠে গতিকে এই সময়তে এই যিসমূহ প'ষ্ট এই পোষ্টৰ ক্ষেত্ৰত মেই লিষ্ট এটা ভেৰিফিকেশ্যনৰ সন্দৰ্ভত ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰেই এটা অতি ভাল খবৰ শ্বেয়াৰ কৰিছে এই ভাল খবৰটো হৈছে শিক্ষামন্ত্ৰী ডাঙৰেই উল্লেখ কৰা এই ভাল খবৰটো মতে আপোনালোকে জানেই যে ক'ৰ্টে এই নিযুক্তি প্ৰক্ৰিয়াত থকা বাধাটো উঠাই লৈছে আৰু চৰকাৰে এই নিযুক্তি প্ৰক্ৰিয়া চলাই যাবলৈ তেওঁলোকক অনুমতি প্ৰদান কৰিছে গতিকে হাই কোৰ্টৰ অৰ্ডাৰ অনুসৰি ৰাজ্য চৰকাৰে এই স্পেচিয়েল ৰিক্ৰুইটমেণ্ট প্ৰচেছটো আগুৱাই লৈ গৈছে আৰু যি চৌবিছ হাজাৰ সাতশ নব্বৈগৰাকী কেণ্ডিডেটে এই পোষ্টসমূহৰ এগেইনষ্টত ৰেগুলাইজেশ্যনৰ বাবে এপ্লাই কৰিছিল তেওঁলোকৰ ক্ষেত্ৰত অলৰেডি ভেৰিফিকেশ্যন আৰু চিলেকশ্যন প্ৰচেছ হোৱাৰ পিছত মেইল লিষ্টসমূহ আজি প্ৰকাশ পাব বুলি উল্লেখ কৰিছে এইটো অতি ডাঙৰ খবৰ যে এই যিসমূহ ৰেগুলাইজেচনৰ প্ৰচেছৰ পোষ্ট এই পোষ্টসমূহৰ ক্ষেত্ৰত ডি ডাব্লিউ টৰফৰ পৰা যিসমূহ মেৰিট লিষ্ট সেই মেইল লিষ্টসমূহ আজি প্ৰকাশ পাব ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰে তেওঁ ছ'চিয়েল মিডিয়া চাইটৰ জৰিয়তে উল্লেখ কৰিছে যে হাই ক'ৰ্টৰ যি বাধা সেই বাধা আঁতৰি যোৱাৰ পিছতেই ৰাইজৰ যি ডিপাৰ্টমেণ্ট অফ এলিমেণ্টেৰী এডুকেশ্যন এলিমেণ্টেৰী এডুকেশ্যনে এই প'ষ্টসমূহৰ এগেইনষ্টত মেইল লিষ্টসমূহ প্ৰকাশ কৰিবলৈ আগবাঢ়িছে আজি আপোনালোকৰ বাবে এই ভাল খবৰটো আহিছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ এনেদৰে নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ধন্যবাদ